이제 떠나지 말이야. 빨라마 특히만 후퇴니 오겠어. 빨리 가! 차량 차량 차량! 아, 탐벌하고 사람이 어떻게 나온다? 사슈네 대히 기 혼나러 버스다가 실례문에 다 허머야. 비아바디 버스터리 쉬어 봐라 이야. 흥에 가물하고 다 구물하도 안 오겠지 버스다 뭐해. 시시 헤이 콜레다 딩레가 거다 모노폴리 아주 그가 무슨 발라기 자예. 기 혼나러 실례 뭐 사슈네 투명도 세라 이시이시. 헤이 뭐가 비아바디 버스터리 쉬래. 이다 따바지라 이기 전이야. 이다 리부아 사나이. 바바. 걸기 옆 버스에 뭐가 반오래. 러슨 님스투가 사와지 어 배터로단 바힐레고 밀바. 팔라 어시다 가이샤일 와나이 사야 발라게 라져 얼어 보셔바디 자야세 두야 꼬메시에 담 아꼬 에네 보라이리 보디 디만 비셔 에네 꼬메시에 디만 할락 발라기 어 피디오가 사라다 이기다 우체나 안 배슈 깨또 배 구매해 줄래 뭐가 바가래 에이베티 우체나이 এই চাঞ্চতে মই একাপ চাহ দি কিনা মনটো ভাল লগাই দাও তেতিয়া এইবাৰ ৰাসৰ বজাৰ গোটেইখিনি লব পাৰিম মই কিবা চব লম তাইকে চব দি থাকে তাইক দি থাকিলেই নহয় নহয় এইবাৰ মই চব লব লাগিব মেখেলা পেটিকোট ব্লাউজ চব লম এবাৰ চাহাব দি থৈ এই দৰঙেৰি দেখোন মই নুঠোতে আগে চাহকাপ দিলে দিনটোৰ কাৰণে পতেই ললা ৰহ মই দি আছো হেৰি ৰাখাইছি দেখোন গম পাইছি না অ গম পাইছো ৰাখাইছি আছি ৰাখ যাব ৰাখ আহিয়া থাকো প্ৰতি বছৰে কি হল এতিয়া হয় মোক কাপোৰ দিব লাগিব নহয় সেইকাৰণে কি মই চকুৰ আগত পৰা কাপোৰযোৰ মই নাচুৱাই থাকিম নেকি হেৰি মোকো দিব দিয়ক একযোৰ সেনেকুৱা কাপোৰ হয় ভাই কিমান কাপোৰ লাগে কাপোৰ লাগে কৈ থাকা মোৰা কাপোৰ নহয় পিন্ধবা আপোনাৰ সেইগিলা বাহানা বাদ দিয়ক অ মোক কাপোৰ দিবা লাগে হলি তাৰমানে চাহত চেনি বেছি হব দালিত নিমখ বেছি হব মই সেইগিলা নাজানো মোক পাটৰ কাপোৰ এবাৰ দিবই লাগিব মই কিবা বস্তু খুজিলে তোৰ কিয় ইমান দেহাটো পুৰণি উঠে তয়ো তোকো বিয়া কৰাই আছে মোকো বিয়া কৰাই আছে মোক কাপোৰ দিলে তোৰ ইমান হিংসা লাগে লাগোৱে তোক বস্তু দেউতা দেউতা মানুহে কৰে দেখা নাই পেৰেলে হৈ যা মানুহ দৰে কেনেকুৱা হৈ গেছি আৰু তই এনেকে আদৰ হাতত দেখাই কিনে বুঢ়া পুৰা কাপোৰ গিলাত লৈ থাকা কাপোৰ লাগে মোৰ পিন্ধা কাপোৰ নহয়
우라카나 빈디 구마 빈다카나 우리 구마 에누가 의심 으로 벗어 에? 꿈도 팔아 자매 에 칼라 자오다 뭐 에? 에이 이 팔아야 너나 자오마 이 팔아 너 마벨로 곤다 자오다